তহতে দাদা উভতি নাহে বুলি ভাবিবলৈ চেষ্টা কৰ আৰু জীৱনটো আগবঢ়াই নে নহলে কিন্তু এঠাইতে ৰৈ যাবি অভাৱৰ ডিপ্ৰেশ্যনে আমাক পাগল কৰি দিব যেন পাইছো বা তয়োটোৰ বিয়া বাৰুৰ কথা পাহৰি যা মোৰ পৰিয়ালটো এতিয়া এক ধুমুহাৰ সন্মুখীন হৈছে সেই ধুমুহাৰ মাজত মই তাইৰ আশ্ৰয় হ'ম গাড়ী চলোৱা সিদ্ধান্ত অকল টকাৰ কাৰণে লোৱা নাই গাড়ী মই তোমাক বিচাৰিবলৈও চলাম বুলি সিদ্ধান্ত লৈছো মুঠতে তুমি য'তে নাথাকা কিয় দেউতা মই তোমাক বিচাৰি উলিয়াম